Adohon Mangalipur Ghat Jindabad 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 Adohon Mangalipur Ghat Jindabad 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 Adohon Mangalipur Ghat Jindabad Jindabad Bangalipur Bangali Hindu Aadhar Card or pura bonchit kora nasoliba nasoliba Bangali Hindu Bibutar Jupiter bondho kora bondho kora Bangali Hindu Bibutar notice diya bondho kora bondho kora bondho kora বসুন্ধরাটো বাঙালি সকল মিশন বন্ধ করা বঞ্চিত করা নচলিব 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 অসম বাঙালিপুর ঘাট জিন্দাবাদ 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 অসম বাঙালিপুর ঘাট জিন্দাবাদ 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 বসুন্ধরা টুর জৰিয়তে এই ইয়ার গুটেই মানুহখিনি কিন্তু এপ্লাই কৰিছিলে প্লাস আমার অন্য জায়গাৰ আমি মুৰিগাঁও জিলাত প্ৰায় আপোনাৰ জাগিৰ সমষ্টিত বহুত জায়গাত কিন্তু এপ্লাই কৰিছিলে কিন্তু আচৰিত কথা গুটেই বসুন্ধরা যিখিনি হেৰি আবেদন কৰিছিল গুটেইখিনি কিন্তু নাকচ কৰিছে যদি নাকচে কৰে আমাৰ কামখিনি যদি নহয় তেনেহলে তেওঁলোকে কিয় কোৱা আমাক আপিল কৰিবলৈ যে আপোনালোকে আবেদন কৰক আবেদন কৰিলে যদি নহয় তেনেহলে কি কাম আছে একে দেখিছে এতিয়া যে যেনেকে আপোনাৰ মাইনৰিটি মুছলমান মানুহবিলাকক তাৰমানে দমন কৰিছে অলপ ফৰ্চফুলি আমাৰ বেংগলীসকলক কিন্তু মানে টেকনিকেলি মারি আছে এনেকুৱা অৱস্থা হৈছে ঠিক এনেকুৱা আমাৰ বেংগলীসকলৰ তাৰমানে কি তেওঁ কি বিচাৰিছে যে আমাৰ বেংগলীসকলৰ ওপৰত এনেকুৱা ব্যৱস্থা ল'ব নেকি টেকনিকেলি আমাৰ একো সুবিধা তাৰমানে নিদিয়ে বৃহৎ সংখ্যক আমাৰ বাঙালি ভোট থাকা সত্ত্বেও কিন্তু আমার কোনো বাঙালি সংগঠনের লগত তেতিয়া তেওঁলোকে নবহয় বা আলোচনা নকৰে তেওঁলোকে জানে যে এইখিনি কিন্তু আমার ভোট বেঙ্ক হিসাবে মানি লৈছে কিন্তু এতিয়া মাননীয় মুখ্যমন্ত্রী মহোদয়ক জানিব বিচাৰিছো কিন্তু আমার কিন্তু তলে তলে আপুনি গম পাই যাব যে আমার মানুহখিনি কি স্ট্যান্ড লৈ আছে এনেকুৱা যদি চলি থাকে আগন্তুক দিনত কিন্তু আপোনালোকে বুঝি পাব যে ইয়ার কি রাইজে কিন্তু সদুত্তর কিন্তু দিব 80 চনত বিজেপি গঠন করলে আমি করেছিল লক্ষ্মেশ্বর গোয়ের নেতৃত্বত আমার কোনো অস্তিত্ব নাই আমার এটা বর্তমান আমি মানে তেওঁলোকৰ ভৰিৰ জোতা হৈ পৰিছোঁ আমাৰ বঙালীসকলক প্ৰতাৰণা কৰি আমাৰ বঙালীসকলৰ দৰখাস্তখিনি ল'লে এপ্লিকেশ্যন ল'লে আৰু অল এপ্লিকেশ্যন ৰিজেক্ট যোনেই যায় তাৰটো ৰিজেক্ট যোনে যায় তাৰটো ৰিজেক্ট প্ৰত্যেকজন বঙালী মানুহ বিদেশী নহয় নহয় খিলঞ্জী আছে মোৰ দেউতাই স্বাধীনতা সংগ্ৰাম কৰিছে 5 বছৰ নগাঁও বাহৰ জেলত কটাই আহিছে দেশ স্বাধীনৰ পিছত মোৰ দেউতাই কৰিছে মোৰ পিটিশ্যনটো পৰ্যন্ত ৰিজেক্ট কৰিছে মই এল ডি চিক মই ডকুমেণ্ট দেখুৱাইছোঁ নগাঁও জেলাৰ ডকুমেণ্ট দেখাইছোঁ আজি মোৰ পিটিশ্যনটো ৰিজেক্ট আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কি ক'ব বিচাৰিছে যে বঙালীসকলতো আমাৰ হাতৰ মুঠিৰ যি কম সেইটোৱেই কৰিব নহয় ভাগ ভাগ কৰিছে আমাৰ এন আৰ চিৰ পৰা প্ৰায় 15-16 লাখ হিন্দু বঙালীৰ নাম কৰ্তন কৰি দিলে এতিয়া ডিবুডাৰ লগাই আছে তেওঁলোকক ডিটেকশ্যন কেম্পত হাজাৰ হাজাৰ হিন্দু বঙালী ডিটেকশ্যন কেম্পত তেওঁলোকে আজি নাখায় অনাহাৰত পৰি আছে ইয়াৰ যদি আমাৰ কোনো সুবিধা নকৰে আগলৈ ইলেকশ্যনত ইয়াৰ উপযুক্ত জবাব পাব এই 7টা পৰ্টেলৰ অৰ্ডাৰ এই 7টাৰ ভিতৰত আমি 7টাৰ পৰা আমি বঞ্চিত 7টাৰ পৰা আমি বঞ্চিত অসম বাঙালিপুর ঘাট জিন্দাবাদ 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 অসম বাঙালিপুর ঘাট জিন্দাবাদ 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 অসম বাঙালিপুর ঘাট জিন্দাবাদ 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 বাঙালি বাঙালি হিন্দু আধার কার্ডৰ পৰা বঞ্চিত কৰা নচলিব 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 বাঙালি হিন্দু ডিভুটার ডিভুটার বন্ধ কৰক বন্ধ কৰক বন্ধ কৰক বাঙালি হিন্দু ডিভুটার নোটিছ দিয়া বন্ধ কৰক বন্ধ কৰক বন্ধ কৰক বসুন্ধরাটো বাঙালীসকল মিশন বন্ধ করা বঞ্চিত করা নচলিব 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 অসম বাঙালিপুর ঘাট জিন্দাবাদ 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 অসম বাঙালিপুর ঘাট জিন্দাবাদ জিন্দাবাদ জিন্দাবাদ